হ্যালো গাইস, নমস্কার, ওয়েলকাম টু মাই কিচেন। মই আজি ৰঙালাও ভাজি কৰিম। সৰু সৰুকৈ কিউব কিউবকৈ কাটি লৈছোঁ। মোৰ বহুত প্ৰিয়, মই বহুত ভাল পাওঁ। আৰু ইয়াক পিঁয়াজ, নহৰু, কেঁচু জলকীয়া, তেজপাত, জলকীয়া লৈছোঁ। আৰু এইফালে পেন বহাই দিছোঁ, গৰম হৈ গৈছে, তেল দিম। তেল দি দিলোঁ, গৰম হৈ গৈছে। জিৰা ফুৰণ, কালি জিৰা, আজৈন অলপ দিলোঁ, মেথিও দি দিলোঁ অকণমান, আৰু ইফালে শুকান জলকীয়া, তেজপাত, নহৰু, ৰঙালাও মাজে সময়ে খাব লাগে। মানে বয়স্ত মানুহৰ কাৰণে গাখীৰ খাই নিমখখিনি ইয়াতে দি দিলোঁ। ৰঙা ৰঙাকে ভাজি ল'লে ৰঙালাওখিনি ৰঙা ৰঙাকে ভাজি ল'লে খাই বহুত ভাল লাগে। বেছি সময় নালাগে আৰু ৰঙালাওটো পটককে হৈ যায়। পিঁয়াজখিনি অকমান ৰঙচুৱা হৈছে, এতিয়া ৰঙালাওখিনি দিব পাৰোঁ। ঢাকি দিলোঁ মাত্ৰ 2 মিনিটৰ কাৰণে। 2 মিনিট পিছতে এইটো হৈ যাব। 2 মিনিট হৈ গ'ল, এতিয়া চেক কৰি টুকি দিছে, তলফালে ৰঙা হৈ গৈছে। গতিকে এইটো পানীখিনি নাইকিয়া হৈ গৈছে প্ৰায়। আৰু ভাজা সিজাটো আধা সিজিছে, পূৰা সিজা নাই। আৰু অকণমান সময় লৰাই চৰাই দি আৰু অকণমান সিমত ঢাকি পেলাই ৰাখিব লাগিব। কিন্তু ধুনীয়া এটা স্মেলো ওলাইছে, সেইটো বহুত ভাল পাওঁ। আগতে নাখাইছিলোৱেই, আজিকালি নতুনকৈ খোৱা হৈছে। আৰু বহুত ভাজিছোঁ, বহুত প্ৰিয়। আৰু অকণমান সময় 1 মিনিট আৰু সিমত ভাজি ল'ম। পিঁয়াজ শাক মোৰ ভাজি হৈ গৈছে। গতিকে ভিডিঅ'টো চাই যদি ভাল লাগিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক শ্বেয়াৰ কৰিব। থেংক ইউ, বাই বাই, টাটা।